বন্ধুক হত্যা কৰি তাৰ মাংস ভক্ষণ কৰা ঘটনাই এতিয়া সমগ্ৰ বিশ্ব কঁপাই তুলিছে। কেনেকৈ হত্যা কৰা হৈছিল হিৰয় নামৰ যুৱকজনক আৰু কি কাৰণত হিৰয়ক হত্যা কৰা হৈছিল, চাওক আমাৰ এই বিশেষ প্ৰতিবেদন। হিৰয়ৰ হত্যাকাৰীয়ে ক'লে যে হিৰয়ক জীৱন্ত অৱস্থাত হিৰয়ৰ কলিজা কিডনী বাহিৰ কৰিছিল। প্ৰথমে বুকুফালি সকলো বাহিৰ কৰিছিল আৰু তাৰ পিছতেই কৰে হত্যা। সঁচাকৈ কিমান নিষ্ঠুৰ এইসকল পাহাৰীয়া মানুহ! মানুহে যদি কোনো জন্তুক হত্যা কৰে তথাপিও ইমান কষ্ট দি হত্যা নকৰে। আপুনি কি ক'ব এইসকল পাখণ্ড হত্যাকাৰীক? এইসকল পাহাৰীয়া বন্ধুৱে ভক্ষণ কৰিছিল হিৰয়ৰ শৰীৰৰ মাংসৰ টুকুৰা। মানুহই মানুহৰ মাংস ভক্ষণ কৰিলে তাক কি ক'ব আপুনি, মানুহ নে দানৱ? মানুহৰ লগত বন্ধুত্ব কৰাটোৱেই হিৰয়ৰ ভুল হ'ল নেকি? আপুনিও জনাওক মতামত। লগতে এই নিউজটো ইমানেই শ্বেয়াৰ কৰক যে সকলোৱে কাৰোবাৰ লগত বন্ধুত্বৰ সম্পৰ্ক স্থাপন কৰাৰ আগত যাতে এশবাৰ চিন্তা কৰে। ইণ্টাৰনেশ্যনেল ডেস্ক, আছাম মিডিয়া 24।